আজিৰ ৰান্ধনি শিতানত নলবাৰীৰ ৰান্ধনি শাৰদা ডেকাই আপোনালোকক প্ৰস্তুত কৰি দেখুৱাব ভেজ পোলাও আৰু ডাল টাৰ্কা। আপুনিও আপুনি ৰন্ধা বঢ়া খাদ্য বনালেই যদি আমাৰ এই শিতানত প্ৰকাশ কৰিব বিচাৰে তেন্তে ভিডিঅ'টো চাই থাকক শেষলৈকে। আজি মই বনাবলৈ লৈছোঁ ভেজ পোলাও আৰু ভেজ পোলাও বনাবৰ কাৰণে মই এইখিনি জহা চাউল 1 ঘণ্টা আগতে ধুই পেলাই এনেকৈ টাৱেল এখনত পানীখিনি টুকিবলৈ দিছিলোঁ আৰু এইখিনি বনাবৰ বাবে মই লৈছোঁ ইয়াত ড্ৰাই ফ্ৰুট এইখিনি লৈছোঁ কাজু আৰু কিচমিচ পানীত তিয়াই থৈছোঁ এনেদৰে পিয়াজ এটা কাটি লৈছোঁ গাজৰ এটা কাটি লৈছোঁ আৰু লং কেইটামান দালচেনি কেইটুকুৰমান বুট কেইটামান তিয়াই লৈছোঁ আৰু এইখিনি মই লেচেৰা কাটি লৈছোঁ এনেকৈ শুকান জলকীয়া এটা লৈছোঁ আৰু ইয়াৰ বাবে মই ঘি লৈছোঁ ঘি 1 চামুচ দিব লাগিব আৰু মই ৰিফাইন তেলেৰে বনাম এইখিনি। এতিয়া আহকচোন এইখিনি মই কেনেকৈ বনাওঁ। এতিয়া মই কুকাৰটো ইয়াত তুলি দিছোঁ গৰম হ'বলৈ। ভিডিঅ'টো চাই কেনে পালে মোক প্লিজ লাইক কৰিব, কমেণ্ট দিব আৰু শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কুকাৰটো গৰম হৈছে, এতিয়া মই ইয়াত অলপ ৰিফাইন তেল দি দিম। তেলখিনি গৰম হৈছে, ইয়াত মই লং আৰু দালচেনিখিনি দি দিছোঁ, শুকান জলকীয়াটো দিছোঁ। ইয়াত মই আধা চামুচ চেনি দিছোঁ, কালাৰটো উঠিবৰ কাৰণে চেনি দি দিছোঁ অলপ। এতিয়া মই পিঁয়াজখিনি দি দিম ইয়াত। এইবাৰ মই চব্জিখিনি ইয়াত দি দিম। চেনি দিয়াৰ বাবে পিঁয়াজখিনিৰ কালাৰ ধুনীয়া হৈছে। আটাইখিনি চব্জি মই দি দিছোঁ। পাঁচ ছয় মিনিট সময় ভাজি লোৱাৰ পিছত এইবাৰ মই ইয়াত ড্ৰাই ফ্ৰুটখিনি দি দিম। এইখিনি ড্ৰাই ফ্ৰুটখিনি দি দিছোঁ, কাজু আৰু কিচমিচখিনি। অলপ সময় আৰু ভাজি ল'ম। এনেদৰে এইখিনি মই ভাজি লোৱা হৈ গৈছে। এতিয়া মই ইয়াত চাউলখিনি দি দিম। চাউলখিনি দি দিম। চাউলখিনি মোৰ ভাজা হৈ গৈছে। এতিয়া মই ইয়াত ডাঙৰ চামুচেৰে এচামুচ ঘি উলিয়াই ইয়াত দি দিম। ঘি দি দিম। এতিয়া এবাৰ লাৰি দিম এনেকৈ। অলপ সময় ভাজিম, 1 মিনিটমান সময় ভাজি মই পানী দিম ইয়াত। এবাৰ মই ইয়াত পানী এড কৰিছোঁ। নিমখটো মই এইবাৰ দি দিছোঁ, 1 চামুচ নিমখ দি দিছোঁ। এবাৰ মই এইখিনি আৰু ওলট পালট কৰি দিছোঁ। এনেকৈ মই মিক্স কৰি ল'লোঁ নিমখখিনি। এতিয়া মই ঢাকনিৰে ঢাকি ৰাখিম। এটা হুইচেল যোৱাৰ পিছত এইখিনি মই নমাই ল'ম। হুইচেলটো যাবৰ কাৰণে মই ইয়াত ৰাখি দিছোঁ আৰু যিহেতু আমি ভেজ পোলাও বনাইছোঁ, এখন ভেজ ডাল তৰকা বনাম মই এতিয়া। এইখিনি ৰেডি কৰি লওঁ। এইখিনি মই অফ কৰি থৈছোঁ। ডাল তৰকাৰ বাবে মই এইখিনি বুটৰ দালি তিয়াই থৈছিলোঁ, এইখিনি ইয়াত দি দিম। কুকাৰ এটাত মই মচুৰ দালি এইখিনি লৈছোঁ আধা কাপমান। দুয়োখিনি মই মিলাই পেলাই এটা চিটি দি সিজাই ল'ম। এতিয়া পানী দিছোঁ ইয়াত মই। এইখিনি মই এতিয়া গেছত তুলি দিছোঁ আৰু এটা চিটি যোৱালৈকে মই বাকীখিনি মই ৰেডি কৰি ল'ম। দালিখিনি মোৰ সিজি গৈছে, ধুনীয়াকৈ সিজি গৈছে। সৰিয়হৰ তেল দি দিছোঁ কেৰাহীখন গৰম কৰি। ইয়াত শুকান জলকীয়া দুটা দি দিছোঁ। পিঁয়াজখিনি দি দিম মই।
পিঁয়াজখিনি অলপ ৰঙা ৰঙা হৈছে এতিয়া বিলাহীখিনি ইয়াত দি দিছোঁ কেঁচা জলকীয়া দুটা দি দিছোঁ একেলগে আৰু ইয়াত আদা নহৰুৰ পেষ্ট 1 চামুচ দি দিছোঁ এইখিনি অকণমান ভাজি লৈছোঁ মই এনেদৰে হালধি আধা চামুচমান দি দিছোঁ এই ডাঙৰ চামুচখনতে কাশ্মীৰী ৰেড চিলি দিছোঁ আধা চামুচ একেলগে মই গৰম মছলা দি দিছোঁ আধা চামুচ এইখিনি অলপ সময় মই ভাজি ল'ম এইখিনি তেল এৰা দিলে মই ইয়াত দাইলখিনি দি দিম নিমখখিনি দি দিম এইখিনি ধুনীয়াকৈ কোমল হৈ গৈছে বিলাহীখিনি এতিয়া মই ইয়াত দাইলখিনি দি দিম দাইলখিনি দি দিছোঁ ইয়াত এইবাৰ গৰম পানী অকণমান এড কৰি দিম দাল তৰকাৰীখন হৈ গ'ল মোৰ পোলাওখিনি কুকাৰটো ঠাণ্ডা হৈ গৈছে পোলাওখিনি হৈ গৈছে এতিয়া মই ইয়াত এনেকৈ খোৱাৰ বাবে ৰেডি কৰি ল'ম এয়া ৰেডি হৈ গ'ল দাল তৰকা আৰু পোলাও ভেজ পোলাও আৰু দাল তৰকা পুনৰ নতুন ৰেচিপি লৈ মই আহিম আজিলৈ ধন্যবাদ গতিকে এয়া আছিল নলবাৰীৰ ৰান্ধনি শাৰদা ডেকাই প্ৰস্তুত কৰা ভেজ পোলাও আৰু দাল টাৰ্কাৰ এক সুন্দৰ ব্যঞ্জন আমাৰ ৰান্ধনি শিতানৰ এই দ্বিতীয়টো খণ্ড আপোনালোকৰ কেনে লাগিল সেয়া নিশ্চয়কৈ আমাক কমেণ্ট বক্সত জনাব বুলি আশা থাকিল এইখিনিতে আমি আপোনালোকক জনাই দিব বিচাৰোঁ যে যদিহে আপুনি এগৰাকী ভাল ৰান্ধনি আৰু আপুনি ৰন্ধা বঢ়াৰ খাদ্য প্ৰণালী এনেদৰে আমাৰ এই চেনেলযোগে প্ৰকাশ কৰিব বিচাৰে তেন্তে পলম নকৰিব কাৰণ এতিয়াৰে পৰা আপুনি বনোৱা খাদ্য প্ৰণালী আমাৰ কেমেৰাৰে সংগ্ৰহ কৰি তাক এডিট কৰি আমাৰ এই চেনেলত প্ৰকাশ কৰাৰ ব্যৱস্থা কৰা হৈছে নতুবা আপুনিও আপুনি বনোৱা খাদ্য প্ৰণালী কেমেৰাৰে ভিডিঅ' বনাই আমালৈ প্ৰেৰণ কৰিব পাৰিব আৰু ইয়াৰ বাবে আপুনি কল কৰক মোবাইল স্ক্ৰীনত দেখিবলৈ পোৱা 9854799577 নম্বৰত ইয়াৰ পূৰ্বেও এনেধৰণৰ খাদ্য প্ৰণালীৰ ভিডিঅ' ইতিমধ্যে আমাৰ এই চেনেলত প্ৰকাশ পাইছে যদিহে সেইসমূহ ভিডিঅ' আপোনালোকে প্ৰত্যক্ষ কৰিবলৈ পোৱা নাই তেন্তে মোবাইল স্ক্ৰীনত দেখিবলৈ পোৱা এই বক্সসমূহত ক্লিক কৰি উপভোগ কৰক আমি এনেধৰণৰ ভিডিঅ' লৈ অতি শীঘ্ৰেই আপোনালোকৰ কাষলৈ আহি আছোঁ সেয়ে অনুগ্ৰহ কৰি সংযোগ হৈ থাকিব আপোনালোকৰ প্ৰিয় ইউটিউব চেনেল ছ'চিয়েল মিডিয়া জাৰ্নেলিজিমত